চ্যাপ্টারটো শিকিবৰ বাবে আমাৰ বাবে আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুটো হৈছে কি ইউনিট সেল সো এই ইউনিট সেলৰ যিটো কনচেপ্ট এই কনচেপ্টটো আমি কেনেকৈ ল'ম ইউনিট সেলটো কেনেকুৱা বস্তু আমি কোনটো বস্তু ইউনিট সেল বুলি কওঁ মই ইয়াৰ আগতে তোমালোকক এটা এক্সাম্পল দিছোঁ ধৰি লোৱা মোৰ হাতত এটা সৰু বক্স আছে ঠিক আছে এই বক্সটোৰ চাইডত যদি মই আৰু এটা বক্স লগাই দিওঁ তেতিয়াহ'লে এইটো হ'ব ইয়াৰ বেক চাইডে যদি মই আৰু এটা বক্স লগাই দিওঁ এইটো হ'ব চ' আমি যদি গোটেই বক্সবোৰ লগাই লগাই গৈ থাকোঁ তেতিয়া আমি কি পাম ফাইনেলি আমি এটা এনেকুৱা ডাঙৰ বক্স পাম যিটো আমি কাৰ্টুনটো বুলি ক'লোঁ ধৰি ল'লোঁ এই বক্সখিনি আমি এই সৰু সৰু বক্সখিনি এটা কাৰ্টুনত আমি ভৰাই ভৰাই জাপি গৈছোঁ তেতিয়াহ'লে আমি গোটেই যিটো কাৰ্টুন পালোঁ গোটেই যিটো বক্স পালোঁ এই বক্সটো হৈছে অভাৰঅল এৰেঞ্জমেণ্ট এইটো আমাৰ কাৰণে হ'ব স্পেচ লেটিচ ঠিক আছে আৰু ইয়াৰ যে এই সৰু সৰু বক্সবোৰ এটা এটা বক্স এই এটা এটা বক্স আমাৰ কাৰণে কি হ'ব ইউনিট চেল চ' ইউনিট চেলৰ যিটো থ্ৰী ডাইমেনশ্যনেল কনচেপ্ট সেইটো হৈছে এনেকুৱা এটা সৰু বক্স আমাৰ কাৰণে কি হ'ব ইউনিট চেল হ'ব ইয়াত যিবোৰ পইণ্টছ থাকিব এইবোৰ পইণ্টছ থাকিব এইবোৰতে এটমছ থাকিব পাৰে আয়নছ থাকিব পাৰে মলিকিউলছ থাকিব পাৰে এইবোৰক কোৱা হ'ব লেটিচ পইণ্টছ চ' এইবোৰক আমি কি বুলি কওঁ লেটিচ পইণ্টছ বুলি কওঁ চ' এইটো হৈছে থ্ৰী ডাইমেনশ্যনেল কনচেপ্ট অফ ইউনিট চেল চ' দিছ ইজ দ্য ৰিপিটিং ইউনিট এই বক্সবোৰ ৰিপিট হৈ হৈ এই অভাৰঅল এৰেঞ্জমেণ্ট হৈছে চ' এই ৰিপিটিং ইউনিটছবোৰ আমাৰ কাৰণে কি হ'ব ইউনিট চেল হ'ব ঠিক আছে এতিয়া ইউনিট চেলৰ টাইপছ ইউনিট চেলৰ টাইপছবোৰ কি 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 টাইপৰ ইউনিট চেল থাকে মই তোমালোকক দেখুৱাইছোঁ তোমালোকে চোৱা ইউনিট চেল সাধাৰণতে দুটা ধৰণৰ থাকে ইউনিট চেল সদায় কেইটা ধৰণৰ থাকে দুটা ধৰণৰ থাকে এটা হৈছে চিম্পল অৰ প্ৰিমিটিভ চিম্পল অৰ প্ৰিমিটিভ আৰু এটা হৈছে চেণ্টাৰ্ড ঠিক আছে চ' এটা হৈছে চিম্পল অৰ প্ৰিমিটিভ এটা হৈছে চেণ্টাৰ্ড চিম্পল মানে কি ধৰি লওক আমাৰ সেই যিটো ইউনিট চেলৰ মই কৈছোঁ সৰু বক্সটো এনেকুৱা বক্স এটা আঁকিলোঁ আমি তুমি তোমাৰ ৰুমটো তুমি যিটো ৰুমত বহি লৈ ভিডিঅ'টো চাই আছা সেই ৰুমটো তুমি কনচিডাৰ কৰা ৰুমটোত টোটেল কৰ্ণাৰ কেইটা আছে আঠটা কৰ্ণাৰ আছে চোৱাচোন ভালকৈ চ' প্ৰত্যেকটো কৰ্ণাৰ টোটেল আঠটা কৰ্ণাৰ আছে আঠটা কৰ্ণাৰ যদি প্ৰত্যেকটো কৰ্ণাৰত মই এটা এটা পাৰ্টিকল দিলোঁ তেতিয়াহ'লে সেই যিটো এৰেঞ্জমেণ্ট সেই এৰেঞ্জমেণ্টটো কওঁ আমি চিম্পল চিম্পলটোত কি থাকিব পাৰ্টিকলছ আৰ প্ৰেজেণ্ট অনলি এট দ্য কৰ্ণাৰ পাৰ্টিকলছবোৰ ক'ত থাকিব অকল কৰ্ণাৰত থাকিব কিন্তু চেণ্টাৰ্ডত সেইটো নহয় চেণ্টাৰ্ডত কি হ'ব ধৰি লওক বক্সটো ইয়াত কি হ'ব পাৰ্টিকলছবোৰ কৰ্ণাৰততো থাকিবই কৰ্ণাৰৰ আঠটা কৰ্ণাৰত আঠটা পাৰ্টিকল থাকিবই ইন এডিশ্যন টু ডেট তাৰ বাহিৰেও অন্য কিছুমান পজিশ্যনত এটমছ থাকিব বা পাৰ্টিকলছ থাকিব ঠিক আছে চ' সেই পাৰ্টিকলছবোৰ কোন কোন পজিশ্যনত থাকিব মই আকৌ কৈছোঁ পাৰ্টিকলছবোৰ কৰ্ণাৰৰ আঠটা কৰ্ণাৰতটো থাকিবই তাৰ বাহিৰেও আৰু কিছুমান পইণ্টছত থাকিব আৰু কিছুমান পজিশ্যনত থাকিব তেতিয়া আমি তাহাঁতক কি বুলি ক'ম চেণ্টাৰ্ড বুলি ক'ম ক'ত ক'ত কেনেকুৱা কেনেকুৱা পজিশ্যনত থাকিব পাৰিব মই তোমালোকক দেখুৱাইছোঁ তুমি ভালকৈ চোৱা তোমাৰ যিটো ৰুম আছে সেই ৰুমটোত টোটেল ফেচ ফেচ বুলি কৈছোঁ ফেচ কেইখন আছে ফেচ মানে তোমাৰ বেৰবোৰ তুমি কাউণ্ট কৰা ৰুফখন আৰু ফ্ল'ৰখনক বেৰ বুলি ধৰা তেতিয়াহ'লে তোমাৰ ৰুমটোত টোটেল ফেচ কেইখন আছে ছখন ফেচ আছে তোমাৰ বেক ছাইডৰ ফেচখন তোমাৰ ফ্ৰণ্ট ছাইডৰ ফেচখন তোমাৰ লেফ্ট ছাইডৰ ফেচখন তোমাৰ ৰাইট ছাইডৰ ফেচখন তোমাৰ ওপৰখন তলৰখন চ' টোটেল কেইখন ফেচ আছে ছখন ফেচ আছে সেই ছখন ফেচৰ ছটা চেণ্টাৰত ফেচবোৰৰ চেণ্টাৰত তাৰমানে তোমাৰ বেৰবোৰৰ চেণ্টাৰত এইখন এখন বেৰ এই বেৰখনৰ চেণ্টাৰত এটা ওপৰৰ যিখন টপ যিখন ফেচ সেই ফেচখনৰ চেণ্টাৰত এটা এই ছাইডৰ যিখন ফেচ তাত এটা তলৰ যিখন ফেচ তাত এটা ফ্ৰণ্ট ছাইডৰ যিখন ফেচ তাৰ চেণ্টাৰত এটা বেক ছাইডৰ যিখন ফেচ তাৰ চেণ্টাৰত এটা চ' টোটেল ছখন ফেচৰ ছটা চেণ্টাৰত যদি আমি পাৰ্টিকলছ দিলোঁ তেতিয়াহ'লে আমি তাক ক'ম ফেচ চেণ্টাৰ ইউনিট চেল চ' তেতিয়াহ'লে আমি তাক কি বুলি ক'ম ফেচ চেণ্টাৰ ইউনিট চেল চ' এইটো আমাৰ কাৰণে কি হ'ব ফেচ চেণ্টাৰ্ড
ইউনিট সেল ওকে সো ইট হইছে আমাৰ কানে ফেস সেন্টার্ড ইউনিট সেল কিতিয়া লাগো কি হয় ধৰি লৈ এটা বক্স টু ইউনিট সেল টো আমাৰ কানে এই ইউনিট সেলৰ কৰ্ণাৰ ৰড থাকিব আফটা কৰ্ণাৰ ৰাস্তা পাৰ্টিকুল থাকিব আফটা কৰ্ণাৰ ৰাস্তা পাৰ্টিকুল থাকিলে ইয়াৰ বাহিৰেও আকৌ কৈছো মই তোমাৰ যিটো ৰুম আছে সেই ৰুমটো য'ত ফেনখন চলি আছে সেই ফেনখনৰ পৰা এটা এডাল ৰছীৰে তুমি এটা বল লগাই দিয়া একদম ৰুমটোৰ মাজলৈ ৰুমটোৰ চেণ্টাৰত ঠিক আছে ৰুমটোৰ চেণ্টাৰলৈ এটা বল লগাই দিয়া সেই বলটো এনেকুৱা জেগাত থাকিবলৈ দিয়া যে গোটেই ৰুমটোৰ যিটো চেণ্টাৰ যিটো বডি বডিটোৰ চেণ্টাৰত যাতে সি থাকে চ' সেই বলটো ধৰি ল'লো এইটো চ' ইয়াত কি হ'ব পাৰ্টিকুলছ আৰ প্ৰেজেণ্ট এট দ্য কৰ্ণাৰ্ছ এজ ৱেল এজ এট দ্য বডি চেণ্টাৰ তেতিয়াহ'লে আমি তাক ক'ম বডি চেণ্টাৰ্ড বডি চেণ্টাৰ্ড ইউনিট চেল বুলি ঠিক আছে কেতিয়াবা আকৌ কি হয় এইটো ধৰা ইউনিট চেলটো পাৰ্টিকুলছবোৰ কৰ্ণাৰটো থাকিবই মই কৈছোঁ প্ৰত্যেকটো ইউনিট চেলতে পাৰ্টিকুলছবোৰ কৰ্ণাৰত থাকে সেইটো কম হ'ল এতিয়া আমি চাম এজ এজ কেইডাল আছে তোমাৰ গোটেই ইউনিট চেলটোত এজ কেইডাল আছে এজ মানে তোমাৰ দুখন বেৰ য'ত লগ লাগিছে এনেকৈ য'ত লগ লাগিছে এই যিটো ধাৰটো সেই সেইটো আমাৰ কাৰণে এজ দুখন বেৰ য'ত জইন হৈছে সেইটো হৈছে আমাৰ কাৰণে এজ চোৱা ইয়াত এই ওপৰৰ বেৰখন আৰু এইখন বেৰ কোনডালত জইন হৈছে এইডালত জইন হৈছে চ' এইডাল আমাৰ কাৰণে এজ চ' তেনেকুৱা এজ কেইডাল আছে তুমি ভালকৈ ৰুমটোত চালে দেখিবা টোটেল বাৰডাল এজ আছে টুৱেলভ চ' নাম্বাৰ অফ এজেছ কিমান টুৱেলভ চ' সেই এজবোৰৰ চেণ্টাৰত কেতিয়াবা পাৰ্টিকুলছ থাকিব পাৰে চ' এজবোৰ টুৱেলভ এজেছ আৰু সেই টুৱেলভ এজেছ আৰু প্ৰত্যেকডাল এজৰ চেণ্টাৰত যদি এটা এটা পাৰ্টিকুল থাকে তেতিয়াহ'লে আমি তাক কওঁ এজ চেণ্টাৰ্ড চ' এইটোক আমি কি বুলি কওঁ এজ চেণ্টাৰ্ড ঠিক আছে চ' এজ চেণ্টাৰ্ড ইউনিট চেল বুলি কওঁ ইয়াৰ বাহিৰেও আৰু এটা মই তোমালোকক দেখাইছোঁ ডায়েগ্ৰামটো মই এইটোতে দেখুৱাই দিছোঁ এইটো প্ৰিমিটিভটোতে দেখুৱাই দিছোঁ কেতিয়াবা এনেকুৱা হয় ধৰি লোৱা এইখন আমাৰ কাৰণে এটা ইউনিট চেল প্ৰত্যেকটো কৰ্ণাৰত এটা এটা পাৰ্টিকুল আছে প্ৰত্যেকটো কৰ্ণাৰত পাৰ্টিকুল থকাৰ উপৰিও ইন এডিশ্যন টু ডেট আমাৰ যদি দুখন অল্টাৰনেট ফেচ অল্টাৰনেট ফেচ মানে এনেকুৱা হ'ব লাগিব গম পাইছা এডজাষ্ট কোনো কাৰণতে হ'ব লাগিব অল্টাৰনেট ফেচ তোমাৰ ৰুমটোত কেইখন আছে ভালকৈ তুমি ইমাজিন কৰা তুমি ভালকৈ মন কৰা তোমাৰ ৰুমটোত অল্টাৰনেট ফেচ অপজিট হ'ব লাগিব অপজিট হ'ব লাগিব কোনো এখনৰ লগত এডজাষ্ট হ'ব নোৱাৰিব ইখনৰ লগত এখন টাচ হ'ব নোৱাৰিব তেনেকুৱা ফেচ কেইখন আছে তুমি যদি ভালকৈ চোৱা দেখিবা তেনেকুৱা ফেচ মাত্ৰ দুখন আছে তেনেকুৱা দুখন ফেচৰ চেণ্টাৰত যদি থাকে ধৰা এইখন এখন ফেচ ল'লোঁ আৰু এইখন এখন ফেচ ল'লোঁ দুখন অপজিট হ'ল চ' এই অপজিট ফেচ দুখনৰ চেণ্টাৰ দুটাত মই দুটা পাৰ্টিকুল দিলোঁ আৰু মই ক'তো পাৰ্টিকুল দিব লাগিব মই যদি ইয়াত দিওঁ এইটো এডজাষ্ট হৈ যাব মই যদি ইয়াত দিওঁ এই পাৰ্টিকুলটো এডজাষ্ট হৈ যাব ফ্ৰণ্টত দিওঁ এইটোৰ লগত এইটো এডজাষ্ট হৈ যাব এডজাষ্ট হ'ব লাগিব চ' দুটা পাৰ্টিকুল আমি তেনেকৈ দিব পাৰিম অল্টাৰনেট ফেচত আমি কেইটা পাৰ্টিকুল দিব পাৰিম দুটা পাৰ্টিকুল দিব পাৰিম তেতিয়াহ'লে আমি তাক কওঁ এণ্ড চেণ্টাৰ্ড ইউনিট চেল চ' মই গোটেই ইউনিট চেলকেইটাৰ এটা ডায়েগ্ৰাম মই তোমালোকক দেখুৱাইছোঁ শ্লাইডত তোমালোকে চাই দিব